ৰাধে মোৰ যে বেটাইয়ে ইচ্মকা অৰা কৈছাহে আচ্ছাহেঁতো ৰাইট যায়েই বুঢ়া হেঁতো লেফ্ট যায়েই ৰাধে ইছ ৰমকা অৰা ঠিকে আছে ঘৰত যিটো আলমিৰা থাকে আলমিৰাত গ্লাছ থকাটো ভালনে বেয়া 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 মোৰ যিটো পানীৰ টেংকী সেই টেংকিটো নৰ্থ ইষ্ট কোণত এনেধৰণে আছে এইটো ভালনে বেয়া নমস্কাৰ মই চক্ৰপাণী পৰাশৰ চাবলৈ আৰম্ভ কৰিছে বাৰ্তালাপ সদায় ষ্টুডিঅ'ত বহো তাতে কথা আলোচনা কৰোঁ কিন্তু আজি মই আহিছো গহপুৰলৈ মোৰ ঘৰ মাগনিলৈ আৰু এইটো মোৰ ঘৰত আছো আৰু মোৰ লগত আজি উপস্থিত আছে বাস্তু কনচালটেণ্ট অধৰ বৰুৱা ডাঙৰীয়া নমস্কাৰ নমস্কাৰ ভালে আছে আপুনি আছে যে মোৰ ঘৰৰ বাস্তুখিনি মই চোৱাবলৈ বিচাৰিছিলোঁ আৰু ঘৰটো কিছু ৰিন'ভেট কৰিবও আছিলে গতিকে সঠিক স্থানত সঠিক বস্তুবোৰ আছেনে নাই এই বিষয়ে মই জানিবলৈ আহিলোঁ আৰু খুব ধুনীয়াকৈ তেখেতে মোক বুজাই দিলে আৰু এতিয়া মই ভাবিছোঁ এই কথাখিনিকে মই আপোনালোকৰ ওচৰলৈ লৈ যাব বিচাৰিছোঁ আৰু বাস্তু চাবৰ বাবে কেইটামান বস্তুৰ খুবেই দৰকাৰ যেনেকৈ মোৰ হাতত এখন কাগজ আছে এটা কলম আছে আৰু অধৰ বৰুৱা ডাঙৰীয়াৰ হাতত মোবাইলটো আছে আৰু এইখন শক্তি চক্ৰ শক্তি চক্ৰ শক্তি চক্ৰ আমাৰ দেখুৱাব পাৰি কিন্তু হয় শক্তি চক্ৰ আৰু এই শক্তি চক্ৰৰ জৰিয়তে সকলোবিলাক কৰা হয় আৰু লগত এডাল

মানে ইয়াৰ পৰা পিছফাললৈকে আমাৰ ষাঠি ফুট আছে আৰু ব্ৰহ্মস্থানটো ত্ৰিছ ফুটত উলিয়াব লাগে হয় বহলটো ত্ৰিছ ফুট বহলটো ত্ৰিছ তাৰপিছত মই ব্ৰহ্মস্থানটো উলিয়াই উলিয়াই লৈছে গতিকে ব্ৰহ্মস্থান উলিওৱা হ'ল খুব ধুনীয়াকৈ মাজে মাজে আপোনালোকে দৃশ্যবোৰ দেখা পাই আছে এতিয়া আহিলোঁ মোৰ ঘৰত কি কি সমস্যা আছে প্ৰথম কথাই মই লেট্ৰিন বাথৰুম নৰ্থ ইষ্টত আছে সেইটো প্ৰথম নৰ্থ ইষ্টত সমস্যাটো আছিলে গতিকে সেইটো সমাধান কৰাটো ভাল ইতিমধ্যে মই কৈছোঁ কথাখিনি গতিকে নৰ্থ ইষ্টত ফুলবশতঃ লেট্ৰিন বাথৰুম পৰি গৈছিল কিন্তু ইমান ক্ষতি কৰা নাই কাৰণটো কি ঘৰৰ পৰা অকণমান বাহিৰত আছিল আছে আৰু পুৰণি ঘৰটোৰ পৰা প্ৰায় দহ ফুট পোন্ধৰ ফুট দূৰত আছিলে সেইকাৰণে ইমান ক্ষতি কৰা নাই কিন্তু লাহে লাহে ক্ষতি কৰিব আৰম্ভ কৰিছে তেতিয়া বয়স বেছি হ'ল লেট্ৰিনৰ টেংকিটোৰ নাইবা ছেপ্টিভ টেংকৰ বয়স বেছি হ'লে তাৰ প্ৰক্সিমিটিটো নাইবা পাৱাৰটো বাঢ়িছে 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 গতিকে মই সিদ্ধান্ত ল'লোঁ মোৰ নৰ্থ ইষ্টত থকা যিটো লেট্ৰিন বাথৰুম সেয়া মই ভাঙি পেলাম আৰু সেইটো মই কোন দিশে আনিম সেইখিনি আছিল আৰু এটা মোৰ সমস্যা আছিল যিটো সমস্যাৰ সমাধানো আছে মই দেখুৱাই দেখুৱাই ক'লে আৰু ভাল পাব মোৰ যি যিটো নামঘৰ বা মণিকূট সেই ভাগ আমাৰ থাকিব লাগিছিলে নৰ্থ ইষ্টত কিন্তু আছে চাউথৰ ফালে হয় গতিকে এইটো এটা ব্যৱস্থা তেখেতে কৰি দিলে কেনেকৈ কৰিলে সেইটো বুজাই ক'ব এইটোত কি হ'ল এতিয়া এইটো এক্সোৱেলিউথ আছিল ব্ৰহ্মস্থানৰ পৰা মই যেতিয়া চালো আছিল যদি এফেক্ট কৰা নাই কাৰণে ইয়াত এইটো আমি এটা কম্পাউণ্ড এটা বনাই দিব পাৰোঁ চাৰিওফালে ৱাল দি বেলেগ এটা কম্পাউণ্ড বনাই দিলে তেতিয়াহ'লে এইটো চাউথ ইষ্টৰ পৰা ওলাই আহিব ওলাই আহিব তেতিয়া সেই প্ৰব্লেমটো নহ'ব গতিকে মন্দিৰৰ যদি ভাইব্ৰেচন নাইবা মন্দিৰৰ পৰা আমি যিখিনি পাব লগা ভাল ফল সেইখিনি আমি ধুনীয়াকৈ পাম হয় তেতিয়া আমি ইয়াতে

সেইটো আহিব এইটো জেগাত এই জেগাত আহিব এই জেগাত আহিব এইটো এটা নিগেটিভ জন গতিকে ইয়াত ধুনীয়াকে টেংকীটো বনাব পাৰিব সেই নৰ্থ ইষ্টৰ পৰা উলিয়াই আনিব লাগে উলিয়াই

হয় যিটো আপুনি আৰ্থ ফিলিং কৰিম বুলি ভাবিছে

এঢলীয়া হ'ব লাগে দক্ষিণত পানীটো ৰৈ থাকিব নালাগে হয় তাৰপিছত আৰু এটা মই সুধিছিলো যে আমাৰ যিটো গেৰেজ গাড়ী থকা মোৰ দুখনকে গাড়ী মোৰখন থাকে আৰু দেউতাখন থাকেই মই আহিলে ইয়াত ৰাখোঁ ত' গেৰেজটো মোৰ আছিলে পশ্চিম ফালে

সেইটো কোনটো দিশ বুলি কম পশ্চিম দিশতে আছে বুলি কব লাগিব ইয়াত মানে ওজন বস্তু ৰাখিব পাৰো কিন্তু মানে যিটো উত্তৰ দিশ সেইটো অকমান ধুনীয়াকে পৰিষ্কাৰ কৰি ৰাখিব লাগে আৰু এটা বস্তু দেখুৱাম এফালে ষ্টুডিঅত বহি যেতিয়া কথাবিলাক পাতো ন তেতিয়া আমি ভাবি থাকোঁ বাট আজি মই ভাবিলো যে মোৰ ইয়ালৈ আহিছে অধৰ বৰুৱা ডাঙৰীয়া মই ভাবিলো ইয়াত দেখুৱাই দেখুৱাই বস্তুবিলাক ক'লে ন আপোনালোকে আৰু বেছি ভাল পাব মোৰ যিটো পানীৰ টেংকি সেই টেংকিটো নৰ্থ ইষ্ট কোনত এনেধৰণে আছে এইটো ভাল নে বেয়া এইটো এক্সোৱেলি বেয়া নৰ্থ ইষ্টত পানী থাকিব পাৰে কিন্তু পানীৰ টেংক থাকিব নোৱাৰে পানীৰ টেংকটো একচুৱেলী ৱাটাৰ এলিমেণ্ট ৱাটাৰ পানীৰ টেংক মানে সেইটো ওজন থকা বস্তু থকা বস্তু নৰ্থ ইষ্টত থাকিব নালাগে গতিকে এইটো আপুনি দক্ষিণ ফালে নিব পাৰে দক্ষিণ পশ্চিমত নিব পাৰে সেইফালে ভাল যিহেতু বাথৰুম তাত গুচি যাব অ অ গতিকে একেলগে এইটো টেংকিটো গুচি যাব পাৰে তালৈ ঠিকে কৈছে তেতিয়াহ'লে ভাল হ'ব ঠিকে কৈছে মানে পানী পুখুৰীতো থাকিব পাৰে পুখুৰীতো পাৰে পুখুৰীটো এটা চাইডে পাৰে কিন্তু পুখুৰীৰ ওপৰত আপুনি এনেকুৱা মানে নৰ্থ ইষ্টখনত এনেকুৱা ডাঙৰ টেংকি বনোৱাটো বেয়া এইটো এটা নতুনকে শিকিলো গতিকে এইটো আপোনালোকে যদি ঘৰত আছে তেতিয়াহ'লে ভাবি চাব এবাৰ চাওক আগতেতো ককা দেউতাহঁতে কৈছিলে জতুৱা ঠাঁচ আছে ন আছে এনেকে কি আছিলে মনত আছে নহয় ত' আহ এই জেগা খিনিত আমাৰ বৰ্তমান এটা বাহিৰত মানে জুইশাল বুলি কয় যিটো জুইশাল আৰু ভঁৰালটো আছিলে ত' ইয়াতে আমি খৰিবিলাক এনেকে থৈ দিওঁ আৰু এইটো আছিলে আমাৰ অগ্নিকোণৰ ফালে চাউথ ইষ্ট একোতো বেয়া নহয় বেয়া নহয় ইয়াতে একচুৱেলি এইটো অগ্নিকোণত পৰিছে যিটো কিটচেন বুলি ক'ব পাৰি জুইশাল আৰু জুইশাল

মাংসবিলাকৰ টেষ্ট ভাল এই জেগাটো ভাল চাওক মোৰ যিটো ঘৰ বা মোৰ ঘৰ নহয় আমাৰ যিটো ঘৰ মোৰ দেউতাই তৈয়াৰ কৰা এই ঘৰটো নিৰ্মাণ কৰা এই ঘৰটো আজি ত্ৰিছ বছৰ হ'ল গতিকে ঘৰটো অকণমান পুৰণা হৈছে দেখাই আপোনালোকে গমেই পাইছে দেখি কিন্তু তথাপিও ঘৰটোত আহি যিটো ভাল লাগে পবিত্ৰ পবিত্ৰ লাগে মনবোৰ ভাল লাগে সেইকাৰণে মোৰ গাঁৱলৈ আহিলে নিজৰ ঘৰখনৰ বাহিৰেটো আৰু ক'ত সুখ পাব কিন্তু তেনেস্থলত এতিয়া সময় আহিছে যে ঘৰটো মই অকণ ৰিন'ভেট কৰিব লাগে অকণমান পৰিপাতি কৰিব লাগে কিন্তু প্ৰশ্ন বহুত হয় গতিকে আজি প্ৰত্যেকটো প্ৰশ্নই মই সুধিব বিচাৰিছোঁ অধৰ বৰুৱা ডাঙৰীয়াক আৰু এইটো সুধিব বিচাৰিছোঁ যে মোৰ যিবিলাক পুৰণি ফটো মোৰ পুৰণি ফটো বা মোৰ যিসকল পূৰ্বপুৰুষ আছিল এয়া হৈছে মোৰ মাৰ ফালৰ ককা এয়া মোৰ দেউতাৰ ফালৰ ককা এয়া মোৰ দেউতাৰ ফালৰ আইতা এয়া মোৰ মাৰ ফালৰ আইতা এয়া মোৰ বৰ্তা গতিকে এওঁলোকৰ যি পূৰ্বপুৰুষৰ যিসমূহ ফটো এই ফটোসমূহ দিশত ৰাখিব লাগে ঘৰত ৰাখিব লাগে নে নালাগে এই প্ৰশ্নটোৰ উত্তৰ লাগিছিলে আৰু খুব গুৰুত্বপূৰ্ণ এইকেইখন ফটো এইকেইখন এইকেইজনী খুব সন্মানীয় ব্য়ক্তি এওঁলোকৰ ব্লেচিং আছে খুব দৰকাৰ আমাৰ লাইফত আৰু এওঁলোকৰ ফটো একৰ্ডিং টু বাস্তু হয় সেইটো মোটামুটি দক্ষিণ পশ্চিমত পৰি গৈছে কিন্তু সেইটো বেছি প্ৰপাৰ হ'ব কিছু আপুনি তাত নিব পাৰে নিব পাৰে আৰু এটা প্ৰশ্ন সুধি থওঁ দক্ষিণ পশ্চিম কোণত মোৰ যিহেতু নামঘৰ আছে হয় মই এওঁলোকৰ ফটো নামঘৰৰ ৱালত ৰাখিব পাৰো নে নোৱাৰো নাই নোৱাৰে

ঠিক আছে সেইটো ধুনীয়া এটা জেগা ধুনীয়া পশ্চিম দিশটো ভাল পশ্চিম দিশটো এক্সোৱেলি আৰু এটা প্ৰশ্ন আছে হয় ঘৰৰ টিভিটো টিভিটো বাৰু সেইটো ৰুমত আছে ঘৰৰ টিভিটো কোনটো দিশতো ভাল পূব দিশত ৰাখিলে ভাল পূব দিশত সিফালে ৰাখিব লাগিব আমাৰ পশ্চিম দিশত আছে হয় গতিকে সেইটো এটা মনে পূব দিশত টিভি ৰাখি হয় ঘৰৰ ঘড়ীটো নৰ্থ সকলোতকৈ বেষ্ট নৰ্থ ইষ্টতো ৰাখিব পাৰোঁ আৰু এটা দৰ্শকসকলক মই কৈ থৈছো নৰ্থৰ ফালে এটা ট্ৰাইংগল ঘড়ী ৰখাটো ভাল ট্ৰাইংগল ঘড়ী আৰু সদায় মন কৰিব লাগে ঘড়ীটো যদি বেটাৰী ডাউন হয় সেইটো যাতে দীঘলীয়া নহয় এঘণ্টা দুঘণ্টাৰ ভিতৰত চেঞ্জ কৰিব লাগে নাইবা সিদিনাই চেঞ্জ কৰিব লাগে মৰা ঘড়ী নচলা ঘড়ী ঘৰত ৰাখিব নালাগে এইখিনি কথাও আমি গম পালোঁ চৰি চাওক বাস্তুত আৰু কিছুমান কথা আছে মই আজি অধৰবুৰা ডাঙৰ পৰা গম পালোঁ এইটো হৈছে মোৰ মা দেউতাৰ ৰুম ত্ৰিছ বছৰ হ'ল মোৰ এই গাঁৱৰ ঘৰটো আকৌ মই আপোনালোকক কৈছোঁ কিছু গৈছে ৰং পৰিৱৰ্তন হৈছে গতিকে ইয়াকে আমি ৰিন'ভেট কৰিবলৈ গৈ আছোঁ গতিকে তাৰ আগমুহূৰ্তত মই বাছটো দেখুৱাইছোঁ আৰু অধৰবৰুৱা ডাঙৰীয়াই মোৰ গহপুৰৰ ঘৰলৈ আহি তেওঁ বাছটো চাই আছে তেওঁ আৰু এটা কথা ক'লে ঘৰত যিটো আলমিৰা থাকে আলমিৰাত গ্লাছ থকাটো ভালনে বেয়া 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 এইকাৰণে বেয়া মিলাব নোৱাৰি মিলাইছে সেইটো গডৰেজ গডৰেজটো ৱেট থকা বস্তু ৱেট থকা বস্তুবিলাক আমি দক্ষিণত নিব লাগে নাইবা পশ্চিমত নিব লাগে আনফালে আপুনি মিৰৰ আৰ চি দক্ষিণ আৰু পশ্চিমত নিব নোৱাৰে তেতিয়া মিলোৱাটো টান এইটো যে এইটো দক্ষিণত ৰাখিবই লাগিব গডৰেজটো যদি আমি দক্ষিণত ৰাখোঁ তেতিয়াহ'লে আৰ চি যদি থাকে মিৰৰ যদি থাকে পৰ্দা এখন দিব লাগিব আৰি থ'ব লাগিব

আর মালো অ্যালাইন কৰি যাব লাগে হা সরাধে মুজে বতাইয়ে ইস রুম কা নট কিস তরফ হ ইস রুম কা নট কিস তরফ হ রাধে মুজে বতাইয়ে ইস রুম কা নট কিস তরফ হ নট কিস তরফ হ নট নেরে গুসে গলি ফলে গুসে হা ইন্টারেস্টিং আৰু কি কি কব পাৰে

ৰাইট যায়ে বুঢ়া হেঁতো লেফ্ট যায়ে আচা হেতো ৰাইট যায়ে বুঢ়া হেতো লেফ্ট যায়ে আচ্ছাহেটো ৰাইট যায়ে বুঢ়া হেটো লেফ্ট যায়ে ৰাধে ই চুমকা বুঢ়া ঠিকে অটাৰেষ্টিং বস্তু এইটো বাস্তুগীতসকলে মানে এইটো ব্যৱহাৰ কৰিব পাৰে ডিৰেকশ্যনো উলিয়াই দিয়ে ডিৰেকশ্যনো উলিয়াই দিয়ে মই কিবা কাৰণত যদি

ইণ্টাৰেষ্টিং বস্তু ইণ্টাৰেষ্টিং অ'কে চ' আমি শেষৰ ফালে আহিছোঁ আৰু শেষৰ ফালে আমি ঘৰৰ ভিতৰতো বাস্তু চালোঁ ব্ৰহ্মস্থান ক'ত আছিল সেয়াও উলিয়াই দিলে খুব ধুনীয়াকৈ আৰু মোৰ মা দেউতাৰ ৰুমটোত প্ৰপাৰ জেগাত আছে বুলি ইতিমধ্যে কৈছে বাট মই আহিলে যিটো ঘৰত থাকোঁ সেইটো দিশটো অলপ বেলেগ জেগালৈ আনিব গৈছে এনেকুৱা ধৰণৰ কথা আহিলে তথাপি মই সুধি ল'ব বিচাৰিছোঁ আমাৰ ঘৰৰ একেবাৰে গৃহস্থ মা মা দেউতা হয় তেওঁলোকো কোনটো দিশে থকাটো খুব ভাল ছাউথ আৰু চাউথ ৱেষ্ট চাউথ আৰু চাউথ ৱেষ্ট চাউথ ৱেষ্টত আছে ৰুমটো হয় খুব ধুনীয়া সেইকাৰণে একো প্ৰব্লেম পোৱা নাই বেমাৰ আজাৰ আপোনালোকৰ ইমান হোৱা নাই একদম নাই ধুনীয়াকৈ চলি আছে হয় যদি এইটো ৰুম যদি বেলেগ ঠাইত থাকিলেহেঁতেন থাকিলে আৰু প্লাছ আৰু এটা কথা ব্ৰহ্মস্থানে হয় আছে যদি ফ্ৰী হৈ আছে যদি এইটো ব্লক হৈ গ'লেহে যদি তাত ৱাল পৰি যায় তাত যদি ওজন থকা বস্তু পৰি যায় তেতিয়াহ'লে প্ৰব্লেম হ'ল সদায় ফ্ৰী থাকিবলৈ অন্ততঃ মানে দুই ফুট দুই ফুট ফ্ৰী থাকিবলৈ চাৰিওফালে মই আৰু অকণমান বহল কৰিবলৈ ইয়াৰ পিছত আৰু এটা কথা সুধি থওঁ আগতে আমি পাতিছো ধৰক এতিয়া মোৰ ভনী আছে ভনীয়ে চাকৰি পালে বা তেওঁ বিয়া হোৱা নাই এতিয়ালৈকে ত' মোৰ ভনীৰ কাৰণে কোনটো দিশ ভাল কোনটো ৰুম ভাল হয় নৰ্থত থাকিব পাৰে নৰ্থত থাকে নৰ্থত থাকিব পাৰি বিয়া নোহোৱালৈকে বিয়া নোহোৱালৈকে নৰ্থটো অপৰচুনিটিজন অ'কে খুব ধুনীয়া জন অকে আৰু ইষ্টতটো থাকিব পাৰে ইষ্টতো পাৰে ইষ্টতো পাৰে আৰু বিয়া যিহেতু হোৱা নাই নৰ্থ ইষ্টত থাকিলে প্ৰব্লেম নাই কিন্তু আফটাৰ মেৰেজ বিয়াৰ পিছত থাকিব নোৱাৰিব তেতিয়াতো আলহীয়ে আহিব সেইটো আলহী আহিব ইয়াৰ পিছত মই আৰু এটা সুধি থওঁ এতিয়া মই যিফালে থাকোঁ বা গুৱাহাটীৰ পৰা গাঁৱলৈ আহিলে যিটো ৰুমত থাকোঁ সেই ৰুমটো মোৰ ভন ভনীৰ কাৰণে হৈ গ'ল গম পাই গ'লোঁ তো মই ক'ত যাম এতিয়া

ভাল লাগিলে বহুত ভাল ভাল আপুনি অহাৰ কাম মোৰো বহুত ভাল লাগিল থেংক ইউ থেংক ইউ আৰু আপোনালোকে এইখিনিতে কওক যে মোৰতো এনেকৈ চালে আৰু অধৰ বৰুৱা ডাঙৰীয়াৰ সৈতে মোৰ পডকাষ্টবোৰ আপোনালোকে চাব খুব ধুনীয়াকৈ তেখেতে বুজাই দিয়ে কাৰণ তেখেত নিজে এগৰাকী শিক্ষক হয় আৰু লগতে তেখেতে বাস্তুৰ ওপৰত বহুত বছৰ ধৰি তেওঁ কাম কৰি আছে আৰু অসমৰ বিভিন্ন স্থানলৈ তেওঁ গৈছে বিভিন্ন মানুহক সহায় আগবঢ়াইছে বহুত বেছি তেওঁৰ মানে হেৰিত কি বুলি কয় মানে ভয় খুৱাই নিদিয়ে তেখেতে হয় চলিউচন দিয়ে সেইকাৰণে মোৰ তেওঁক খুব ভাল লাগে গতিকে চাই থাকিব বাৰ্তালাপ আৰু অধৰ বৰুৱা ডাঙৰীয়াৰ শ্ব'বিলাকো চাব তেওঁক যদি লগ পাব বিচাৰে কণ্টেক্ট নম্বৰত যোগাযোগ কৰিব ধন্যবাদ সকলোকে ধন্যবাদ ধন্যবাদ বহুত বহুত ধন্যবাদ